বিহু বুলি প্ৰতিবাৰে শৰাই এখন ভগৱানৰ ওচৰত আগবঢ়াওঁ। যেতিয়াৰ পৰা মোৰ মনত আছে, দুমাহীৰ দিনা সদায় আমাৰ ঘৰত শৰাই এখন দিয়া হয়। ৰাতিপুৱাৰ পৰা যা যোগাৰ কৰে। আজিকালি অৱশ্যে ৰাজহুৱা নামঘৰত দিয়ে, ঘৰৰ পৰা দূৰত থকা হৈছে যদিও এই শৰাইখন মই প্ৰতিবাৰে দিবলৈ চেষ্টা কৰোঁ যিমান দূৰ সম্ভৱ হয়। আৰু শৰাই দিয়াৰ পিছত যদি কোনোবা ওচৰ চুবুৰীয়া থাকে তেওঁলোকক প্ৰসাদৰ পাত এখন দিয়াৰ লগতে যদি মই কিবা পিঠা বনাওঁ সেয়াও অকণমান দিবলৈ চেষ্টা কৰোঁ। শৰাই দিয়াৰ নিয়ম আচলতে মই একেবাৰে নাজানো, তথাপিও শুদ্ধ মনেৰে ভগৱানৰ ওচৰত বিহু বুলি এই শৰাইখন প্ৰতিবাৰে আগবঢ়াই দিওঁ। যদিও ফুল কিবা হয়, ভগৱানৰ ওচৰত প্ৰাৰ্থনা আগতেই কৰিছোঁ ফুল কিবা হ'ব পাৰে, ক্ষমা কৰিব যাতে, কাৰণ সঁচা কথা নিয়ম মই একেবাৰেই নাজানো। আৰু এই প্ৰসাদ দিয়াৰ পিছত ওচৰত যিকেইঘৰ আছে, মানে চাৰিঘৰ আছে, তেওঁলোকক দিম, তাৰপিছতহে কিন্তু আমি খাওঁ। শৰাই কামখিনি কৰি মই শেষ কৰিলোঁ, তাৰপিছত আহিলোঁ জলপান ৰেডি কৰিবৰ কাৰণে। বিহুৰ দিনা জলপান নাখালে কেনেকৈ হ'ব? কালি ৰাতি অৱশ্যে আমি জুতি লৈছিলোঁ, তথাপিও বিহু বুলি আজি এটা টোপোলা ৰেডি কৰিছোঁ। মাঘ বিহুত প্ৰতিবাৰে মই চুঙা পিঠা মিছ কৰোঁ যে, সেইকাৰণে এই কলপাতত দিয়া বৰা চাউলখিনি বনাওঁ, তেতিয়া অকণমান হ'লেও পূৰণ কৰে। অৱশ্যে চুঙা পিঠাৰ স্থান ল'ব নোৱাৰে, তথাপিও নিজৰ মনটোকে অকণমান সান্ত্বনা দিওঁ। আৰু এই ভিডিঅ'টো মই অলৰেডি আপলোড কৰিছিলোঁ, লগতে আপোনালোকে ইমান বেছি মৰম দিলে কি ক'ম আপোনালোকক। আকৌ এবাৰ ধন্যবাদ জনাইছোঁ এই ভিডিঅ'টোৰ জৰিয়তে। আৰু কালি খোৱাৰ কাৰণে জোনৰ হেনো খাব মন নাই, সেইকাৰণে কৈছে এটাই বনাবা, তোমাৰ পৰাই মই টেষ্ট কৰিম। আৰু আমাৰ দুজনৰ কাৰণে এটা টোপোলা ৰেডি কৰিলোঁ, অকণমান ডাঙৰ। এইখিনি উতলি থকাৰ সময়তে মই পিঠা পনাখিনিও ৰেডি কৰিছিলোঁ, এইখিনি অৱশ্যে ফটো আৰু ভিডিঅ'ৰ কাৰণে আছিল। আনফালে আমাৰ জলপানখিনিও খাব পৰা হ'ল, প্ৰসাদৰ কাম কৰি আজৰি, কিন্তু কাকো দিয়া নাই, বহুত ভোক লাগিছে। 12:30 হৈ গ'ল, এতিয়া বিহুৰ জলপান খাওঁ। আজি ভাত ৰন্ধা নহয়, আৰু জলপান খোৱাৰ পিছত প্ৰসাদ সকলোকে দিম, তাৰপিছত প্ৰসাদো খোৱা হ'ব, গতিকে আজি দিনত পেটটো ভৰিহে থাকিব। আৰু এই জলপানৰ লগত মই দুটা নাৰিকলৰ লাড়ু লৈছিলোঁ, খাই মই বহুত ভাল পাওঁ। অৱশ্যে লগত তিলপিঠা এখন থাকিলে আৰু বেছি ভাল লাগিলে হয়। সকলোৰে জুতিবোৰ আচলতে বেলেগ বেলেগ। আৰু এইফালে মই প্ৰসাদ সজাই আছিলোঁ, আৰু ফাইনেলি প্ৰসাদ ভগাই সকলোকে আজৰি হৈ আহি আমি নিজেও খাব লৈছোঁ এতিয়া। আৰু আজি প্ৰসাদৰ লগত মই তেলপিঠা আৰু লাড়ু বনাইছিলোঁ, সেয়া দিছোঁ। মকৰ সংক্ৰান্তিত অসমৰ বিহুৰ লগতে বহুকেইখন ৰাজ্যত বেলেগ বেলেগ নামেৰে নিজৰ উৎসৱ পালন কৰে, কিন্তু কথা এষাৰত মোৰ বেয়া লাগিল, আৰু যাৰ কাৰণে এই কথাষাৰ মই শ্বেয়াৰ কৰিবলৈ বাধ্য হ'লোঁ। আমি আগৰ পৰাই জানো বিহুৰ লগতে অন্য ৰাজ্যতো বেলেগ নামেৰে উৎসৱ পালন কৰা হয় মকৰ সংক্ৰান্তিত, যেতিয়াৰ পৰা জনা হৈছোঁ, কিন্তু ইয়াত থকা বহুতখিনি মানুহে নাজানে বিহু মানে কি, মোক সুধিছে। পঢ়া শুনা নকৰা নিৰক্ষৰ মানুহে যেতিয়া সোধে তেতিয়া শুনিবলৈ ভাল, কিন্তু পঢ়া শুনা কৰা হাইলি কোৱালিফাইড ভাল চাকৰি কৰা মানুহে যেতিয়া আপোনাক সোধে তেতিয়া শুনিবলৈ সঁচাকৈ ভাল নালাগে। কাৰণ আমি যেতিয়া বেলেগৰ কালচাৰৰ কথা জানো, আমাৰ বিহুৰ কথা বেলেগ মানুহে কিয় নাজানে? আচলতে আমি অসমীয়াসকলে বেলেগৰ মানুহক খুব অন্ধভাৱে ফলো কৰোঁ নেকি, যাৰ কাৰণে আজি অসমীয়াসকলৰ এনেকুৱা এটা অৱস্থা।